ছাত্রছাত্রী সকল, তোমালোকে ব্যাকরণৰ উপসৰ্গৰ বিষয়ে আমি আজি আলোচনা কৰিব বিচাৰিছোঁ। উপসৰ্গ কি? উপসৰ্গ বা প্ৰত্যয় এনেকুৱা কিছুমান বিষয় আছে যিখিনি বিষয় আমাৰ অসমীয়া ভাষাৰ শুদ্ধতা গুৰুত্ব বৃদ্ধি কৰিবৰ কাৰণে আমি এনেকুৱা বিষয়সমূহে আমাক যথেষ্ট সহায় কৰে। উপসৰ্গ আমি আজি উপসৰ্গৰ বিষয়ে আলোচনা কৰোঁতে উপসৰ্গ কি বা কেনেধৰণে হয় এই বিষয়ে তোমালোকক মই অলপ আভাস দিব বিচাৰিছোঁ, তোমালোকে মনোযোগ ৰাখি। উপসৰ্গ হৈছে যিবোৰ অব্যয় শব্দই ধাতু বা কিদন্ত পদৰ আগত বহি বিভিন্ন অৰ্থত প্ৰকাশ কৰি শব্দ গঠন কৰে, সেই উপসৰ্গ সেই হ'ল উপসৰ্গ বা পূৰ্ব সৰ্গ। মই পুনৰ কৈছোঁ, যিবোৰ অব্যয় শব্দই ধাতু বা কিদন্ত শব্দৰ আগত বহি বিভিন্ন অৰ্থ প্ৰকাশ কৰি শব্দ গঠন কৰে, সেই হৈছে উপসৰ্গ বা পূৰ্ব সৰ্গ। উদাহৰণস্বৰূপে আমি যদি চাওঁ কৰ্ম, কৰ্মৰ আগত যদি আমি অপসৰ্গ লগাই অপকৰ্মটো আমি কৰিব পাৰোঁ, হয়নে? তাক শব্দটো শুনিবলৈও শুবলা হ'ল, অপকৰ্ম শব্দটোৱে বেয়া অৰ্থ বুজাইছে। গতিকে আমি এই বিষয়ে আমি আলোচনা কৰিম। গতিকে আমি আজি এই উপসৰ্গৰ কি এই বিষয়ে আমি প্ৰথমে তোমালোকক মই ক'লোঁ। আৰু উপসৰ্গৰ আমি গোটেই পাঠটো আমি দুটা ভাগত ভাগ কৰিম। আজি তোমালোকক মাত্ৰ বিশটা উপসৰ্গৰ ভিতৰত দহটা উপসৰ্গৰ বিষয়ে মই তোমালোকক ক'ম। এতিয়া আহোঁ, এতিয়া আহোঁ আমি কি হৈছে উপসৰ্গ আমি পালোঁ। উপসৰ্গ অচিতত বিশটা উপসৰ্গ, আৰু সেইমতেই আমি অসমীয়াটো আমি এই উপসৰ্গসমূহ আমি ব্যৱহাৰ কৰোঁ। এতিয়া কথা হ'ল সেই বিশটা উপসৰ্গ কি কি তেওঁলোকে মনোযোগ, হয়নে? পৰা উপসৰ্গ কি কি অৰ্থত হয়? শ্ৰেষ্ঠ, অতিশয়, ভংগ, অপমান আদি অৰ্থত কি হৈছে, অৰ্থত কি হৈছে পৰা উপসৰ্গ। গতিকে পৰা উপসৰ্গটো তেনেধৰণে আমাৰ পৰাক্ৰম বা অৰ্থ আমাৰ শ্ৰেষ্ঠ অৰ্থ নিজৰ শ্ৰেষ্ঠতা পৰিপূৰ্ণ কৰিবৰ কাৰণে পৰাক্ৰম। ঠিক তেনেকৈ অপ, অপটো হয় বিপৰীত, বিৰুদ্ধ, বেয়া আদি অৰ্থত ব্যৱহাৰ হয়। তেনেকৈ সমটো হ'ল একেলগে সকলোৰে আগত অৰ্থত কি হৈছে সম উপসৰ্গ, যেনে সংগীত, সংযোগ। নি উপসৰ্গটো হয় অভাৱ, নিশ্চয়, ওপৰ, নিৰ্ভয় আদি অৰ্থত, যেনে নিষেধ বা নিহত। ঠিক তেনেকৈ অপটো হয় অপটো হয় বেয়া, দূৰ, কম, নিন্দা আদি অৰ্থত প্ৰকাশ হয়, যেনে অৱকাশ, অৱমাননা, অৱনতি। আমাৰ তাৰপিছত আহিলে অনুৰোধ, অনুৰোধত সমান, হীন, অনুৰোধ আদি অৰ্থত কি হৈছে যেতিয়া আমাৰ অনু উপসৰ্গ হয়, যেনে উদাহৰণস্বৰূপে অনুজ, অনুমান ইত্যাদি। নিৰ উপসৰ্গ নিশ্চয়, বাহিৰ, নথকা, বিনিয়োগ আদি অৰ্থত নিৰ উপসৰ্গটো যোগ হয়, উদাহৰণস্বৰূপে নিৰ্মাণ, নিৰ্ধয় ইত্যাদি। ঠিক তেনেকৈ আমাৰ দূৰ উপসৰ্গটো আমাৰ যদি চাওঁ বেয়া, বাধা, ক্লেশ, অভাৱ আদি অৰ্থত কি হৈছে দূৰ উপসৰ্গ উদাহৰণ হয়, যেনে উদ্ৰুক্ৰম বা দুৰ্নাম আদি এনেকুৱা যদি হয় তেতিয়াহ'লে আমাৰ কি হ'ব এই দূৰ উপসৰ্গ। ঠিক তেনেধৰণে বি উপসৰ্গটো
ব্যৱহাৰটো কেতিয়া হয়, উত্তম অতি ভাল বুজোৱাৰ অৰ্থ, বেয়া বিশিষ্ট দান আদি অৰ্থত কি হৈছে ব্যৱহাৰ, যেনে বিনয় বিদায় এনেকুৱা ধৰণৰ শব্দৰ নতুন কথা মানে। গতিকে এইখিনি ধৰা আমাৰ উপসৰ্গৰ কথা থাকিলে, গতিকে এই উপসৰ্গখিনি কি কি অৰ্থ, কেনেকুৱা অৰ্থ বুজালে এই উপসৰ্গ এতিয়া যোগ কৰি আমি নতুন শব্দ সৃষ্টি কৰিব পাৰোঁ, তাৰ কথা মাত্ৰ আভাস তোমালোকক মই দিলোঁ। আজি মই দহটা উপসৰ্গৰ আমাৰ উপসৰ্গ, মই আকৌ তোমালোকক পুনৰ মই কৈছোঁ বিশটা উপসৰ্গ, হয় নহয়, এই বিশটা উপসৰ্গ হ'ল প্ৰ অৰে প্ৰ, দেই মই স্পেলিংটো কৈ দিছোঁ, পৰা অপ সম নি অব অনু নিৰ তোৰ বি অধি কু উত পৰি অতি অভি অতি অপি আৰু আ উপসৰ্গ। আমি উপসৰ্গ কি আৰু এই উপসৰ্গ কেইটা সেই সম্পৰ্কে আমি এটা আমাৰ ধাৰণা হ'ল। এতিয়া আমাৰ কথা হ'ল, যিহেতু এই শব্দসমূহে সেই উপসৰ্গসমূহ যোগ কৰি শব্দৰ ধাতুৰ আগত বা কৃদন্ত শব্দৰ পদৰ আগত যদি আমি যোগ কৰোঁ তেতিয়াহ'লে এটা নতুন শব্দ সৃষ্টি হয়। এতিয়া চোৱা, এই উপসৰ্গসমূহ যোগ হোৱাৰ লগে লগে তাত কিছুমান কথা আহি পৰে, কেতিয়া যোগ হয় প্ৰ উপসৰ্গ, কেতিয়া কেনেধৰণে যায়, কি কি কাৰণত কেনেকুৱা ধৰণে হয়, তাৰ কাৰণে আমি কিছুমান কথা আমি জানিবলগীয়া কথা থাকে, তেতিয়া আমাৰ সুবিধা। আৰু সেইকাৰণে মই আজি এই উপসৰ্গটো আমি প্ৰথম ভাগটো বিশটা আৰু ভিতৰত আমি দহটাৰ কথা আমি আজি আলোচনা কৰিম, গতিকে তাৰ পৰৱৰ্তী সময়ত আমি আৰু অন্য দহটাৰ কথা আমি আলোচনা কৰিম। এতিয়া কথা হৈছে প্ৰ উপসৰ্গটো, ইয়াৰ ব্যৱহাৰটো কেনেকুৱা হয়, আচল লক্ষ্য কৰিবা, প্ৰ উপসৰ্গ হ'বলৈ হ'লে উত্তম, যোৱা, অতিশয়, জ্ঞান, খ্যাতি আদি অৰ্থত শব্দৰ আগত বহে প্ৰ উপসৰ্গ। উপসৰ্গ কেতিয়া বহে বুলি কৈছে, উত্তম কিবা এটা বস্তু উত্তম বুজাব লাগিব, যোৱা অৰ্থ বুজাব লাগিব, হয়নে, বা অতিশয় বা জ্ঞান বা খ্যাতি অৰ্থ, খ্যাতি বুজিছা, তোমালোকে জ্ঞানটো বুজি পাইছা, চাগে অৰ্থটো বুজি পাইছা, হয়নে, এনেকুৱা অৰ্থত শব্দ হোৱাৰ আগত কি হৈছে সেই প্ৰ উপসৰ্গটো বহে আমাৰ উপসৰ্গটো বহে। এতিয়া উদাহৰণস্বৰূপে যদি আমি চাওঁ, প্ৰস্থান বা প্ৰণাম, প্ৰস্থান প্ৰণাম নহয়নে, প্ৰসিদ্ধ এনেকুৱা ধৰণৰ প্ৰ লগাই যিখিনি আমাৰ আছে, এতিয়া আমি চাওঁ উদাহৰণস্বৰূপে প্ৰস্থানটো যদি আমি চাওঁ, ইয়াত আমাৰ কি হৈছে স্থানৰ আগত প্ৰ উপসৰ্গ যোগ হৈ প্ৰস্থান হৈছে, যোৱা অৰ্থ বি অতি বুজিছেনে, তাৰপিছত আমাৰ আহিলে উপ আৰু আ উপসৰ্গ, এইকেইটা বিষয়ে আমি নেক্সট ক্লাছত আমি আলোচনা কৰিম। গতিকে আজি মাত্ৰ তোমালোকক মই উপসৰ্গৰ এটা মাত্ৰ আভাস দিলোঁ, এতিয়া তোমালোকে উপসৰ্গ কি, উপসৰ্গ কেইটা, এই কথাটো ভাল ধৰণে মনোযোগ দিয়া, আৰু কি কি কেনেকুৱা অৰ্থত উপসৰ্গখিনি ব্যৱহাৰ হয় সেই কথাটো তোমালোকে ভালকৈ লক্ষ্য ৰাখিবা। আমি পিছৰ ক্লাছত পুনৰ এইটো পৰ্যালোচনা কৰিম, পিছৰখিনি কথা আলোচনা